তাৰ লগতে ছাৰ বাইদেউসকল আপোনালোকক এটা অনুৰোধ যদি আমাৰ এই ভিডিঅ'টো চাই ভাল পায় বা কিবা এটা কথা জানিব পাৰে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আৰু যিসকল ছাৰ বাইদেউ আমাৰ এই চেনেলটোলৈ নতুনকৈ অনুৰোধৰ চৰকাৰী চাকৰিৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধ তথ্যৰ ওপৰত পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো অন কৰি ল'ব গতিকে বলক আমি আগবাঢ়ি যাওঁ বৈদেউসকল অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ আজিৰ এই ভাল খবৰটো দিছে সমাচাৰ প্লাছ নামৰ বাতৰি কাকতখনে প্ৰথমতে কৈছে চাব বিগ ব্ৰেকিং ঝাৰখণ্ডৰ কেবিনেট বৈঠকত চৰকাৰে বৃদ্ধি কৰিলে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ মাননীৰ ধন আৰু এই খবৰটো হৈছে চৈধ্য ছেপ্টেম্বৰ দুহেজাৰ বাইছৰ কোনোবাই ক'ব পাৰে এইটো পুৰণি বাতৰি বুলি সেইকাৰণে মই তাৰিখটো কৈ দিলোঁ তাৰপিছত কৈছে ঝাৰখণ্ডৰ কেবিনেট বৈঠকত হেমন্ত চোৰেন চৰকাৰে ৰাজ্যৰ অংগনবাড়ী কৰ্মীসকলৰ সন্মানীয় ধন বৃদ্ধি কৰে অনাগম বৃদ্ধিৰ বাবে ৰাজ্যৰ অংগনবাড়ী কৰ্মীসকলৰ মাজত সুখৰ পৰিৱেশৰ সৃষ্টি হৈছে অংগনবাড়ী কৰ্মীসকলে বিগত ষোল্ল বছৰে মাননী ধন বৃদ্ধিৰ বাবে দাবী জনাই আহিছে যত পূৰ্বে এই কৰ্মীসকলে ছয় হাজাৰ চাৰিশ টকাৰ মাননী ধন লাভ কৰিছিল এতিয়া সেইখিনি তিনি হাজাৰ এশ টকালৈ বৃদ্ধি কৰা হৈছে অৰ্থাৎ এতিয়া এই অংগনবাড়ী কৰ্মীসকলে লাভ কৰিব ন হাজাৰ পাঁচশ টকাৰ মাননী ধন তাৰপিছত কৈছে ঝাৰখণ্ডৰ মন্ত্ৰীসভাৰ অংগনবাড়ী কৰ্মীয়ে মুখ্যমন্ত্ৰীক ধন্যবাদ জনাই ফুলমালৈ প্ৰজেক্ট ভৱনত উপস্থিত হৈছিল যদিও আজিৰ এই খবৰটো আমাৰ ৰাজ্যৰ লগত জড়িত নহয় তথাপিতো আপোনালোকক অৱগত কৰাৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ কাৰণ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ যি সমস্যা আছে সেই সমস্যাটো হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা সমস্যা কাৰণ সমগ্ৰ ভাৰতৰ অংগনবাড়ী কৰ্মীসকলে এই সমস্যাৰ কাৰণে ভুগি আছে তেওঁলোকে মাননীৰ যি ধন পায় সেই ধনৰ দ্বাৰা পৰিয়াল পোহপাল দিয়া বহু কষ্টকৰ হয় যাৰ কাৰণে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে বিভিন্ন সময়ত তেওঁলোকৰ মাননীৰ ধন বৃদ্ধি কৰাৰ বাবে দাবী জনাই আহিছে আৰু তাৰে প্ৰতি লক্ষ্য ৰাখি আমাৰ ঝাৰখণ্ড চৰকাৰে সহানুভূতিৰে কেবিনেট বৈঠক অনুষ্ঠিত কৰি অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ মাননী ধন বৃদ্ধি কৰিছে গতিকে চাৰ্ভিসকল এইটো ঝাৰখণ্ড চৰকাৰৰ অংগনবাড়ী কৰ্মীসকলৰ বাবে বহুত ভাল খবৰ হয় আৰু অতি শীঘ্ৰে আমাৰ সমগ্ৰ ভাৰতৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ মাননী ধন বৃদ্ধি হওক তাৰে মই কামনা কৰোঁ গতিকে আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা পাইছে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাই দিব যদি ভিডিঅ'টো চাই ভাল পাইছে বা কিবা এটা কথা জানিব পাৰিছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তক দিনত আমাক প্ৰেৰণা যোগাব আৰু যিসকল চাৰ বাইদেউ আমাৰ এই চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোককো অনুৰোধ পৰৱৰ্তী সময়ত আপোনালোকে চৰকাৰী চাকৰিয়ালসকলৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধ তথ্যৰ ওপৰত পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বটনটো অন কৰি ল'ব গতিকে আপোনালোক ভালে থাকক কুশলে থাকক তাৰে কামনা কৰি আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ